এভৰিৱান, মই কুহিপিয়া পুনৰ নতুন এটা ৰেচিপি লৈ আহিছোঁ। আজিৰ ৰেচিপিত আছে ছাগলী মাংস। মইনো ছাগলী মাংস কেনেকৈ বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। ব'লকচোন চাওঁ। ইয়াত পিঁয়াজ কাটি লৈছোঁ অলপ সৰু সৰুকৈ, জলকীয়া 4টা লৈছোঁ, আলু 2টা লৈ লৈছোঁ, তাৰপৰা বিলাহী, তাৰপৰা নহৰু 2টা এনেকৈ গোটাকৈ দি দিছোঁ। ছাগলী মাংস ৰেচিপিটো কুকাৰত বনাওঁ বুলি ভাবিছোঁ। বলকচোন মই কেনেকৈ বনাওঁ আপোনালোকক দেখাওঁ। A few moments later. তেলখিনি গৰম হ'বলৈ দিছোঁ। ইয়াত এতিয়া অলপ নিমখ দি দিছোঁ। যিহেতু তেলখিনি গৰম হৈছে, এতিয়া ইয়াত লং ইলাচি ডালচেনি দি দিছোঁ। পিঁয়াজখিনি যিহেতু ৰঙচুৱা হ'বলৈ দিম, আমি অলপ ভাজিব লাগিব। ছাগলী মাংসত পিঁয়াজটো অলপ সৰহকৈ দিলে ভাল লাগে খাই। পিঁয়াজখিনি অলপ ৰঙচুৱা হৈছে, অলপ পাছতে আদা নহৰু পেষ্টটো দি দিম। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হৈছে, ইয়াত এতিয়া আমি আদা নহৰু পেষ্টটো দি দিম। আদা নহৰু পেষ্টটো অলপ ভাজিব লাগিব। ইয়াত এতিয়া হালধি দিম, তাৰপাছত জিৰা দিম, ধনিয়া দিম, জিৰাটো অলপ বেছিকৈ দিছোঁ, ধনিয়াটো অলপ কমকৈ দিছোঁ। মাংসখিনি ভালকৈ পিঁয়াজখিনিৰ লগত মিলাই ল'ম। ইয়াত অলপ গৰম মছলা দি দিছোঁ। অলপ ভাজি লৈছোঁ নহৰু 2টা দিব লৈছোঁ। এনেকৈ নহৰু দিলে খাবলৈ ভাল লাগে। কোনে কোনে এনেকৈ বনাই খায় আপোনালোকে ক'বচোন মোক কমেণ্টত। যিহেতু মাংসখিনি অলপ সিজিছে, ইয়াত এতিয়া আলু দি দিম। এতিয়া আমি লৰাই দিম। আলুখিনি সিজাৰ পিছত বিলাহীখিনি দি দিম। এতিয়া আলুখিনি সিজিবলৈ ঢাকনখন দি থ'ম। এতিয়া ঢাকনখন আঁতৰাই চাম। যিহেতু আলুবোৰ সিজিছে, এতিয়া আমি বিলাহী ইয়াত দি দিম। বিলাহীখিনি দিয়াৰ পাছত ভালকৈ লৰাই দিম। যিহেতু ছাগলী মাংস, সেইকাৰণে ভালকৈ ভাজিছোঁ। যিমানে ভাজে সিমানেই ভাল হয় ছাগলী মাংসটো খাবলৈ। যিহেতু মাংসখিনি ভালকৈ সিজিছে, এতিয়া আমি গৰম কৰি থোৱা পানীখিনি দি দিম। পানীখিনি দিয়াৰ পাছত এতিয়া লৰাই দিম।
ইয়াত এতিয়া অলপ মিট মছলা গুড়ি দিম। মছলাখিনি ভালকৈ মিলাই লৈছোঁ। এতিয়া আমি ঢাকনখন লগাই দিম। এতিয়া আমি 5টামান চিটি অহালৈকে সিজাই থাকিম। এতিয়া আমি গেছটো বন্ধ কৰি দিম। এতিয়া আমি ঢাকনখন আঁতৰাই চাম। দেখিছেনে মাংসখিনি ইমান ধুনীয়া কালাৰ উঠিছে নহয়, মোৰ দেখিয়ে খাওঁ খাওঁ লাগি গৈছে। আপোনালোকৰ জিভা পানী পৰিছেনে কমেণ্টত জনাবচোন। ओ भाई मारो मुझे मारो मारो मुझे मारो मारो। এতিয়া খাই চাওঁ কেনেকুৱানো হৈছে। ধুনীয়া আছে। আপোনালোকে এনেকৈ বনাই খাই চাবচোন, বহুত টেষ্টি হৈছে। ৰেচিপি এয়াই আছিল। যদি ভিডিঅ'টো চাই ভাল পালে কমেণ্ট বক্সত জনাব। আজিলৈ বাই বাই।